ঘরটো ধুনিয়াকে সজালো। নমস্কার, মই বাণী। মোৰ চেনেল বাণীজ লাইফষ্টাইলৰ সকলোকে স্বাগতম জনাইছোঁ। আৰু আগন্তুক ৰঙালী বিহু আৰু নৱবৰ্ষ উপলক্ষে সকলোকে মোৰ আন্তৰিক শুভেচ্ছা থাকিল। আজি নিমখীয়া পাতিচেপ্তা বনাবলৈ ওলাইছোঁ। সকলোৱে বনায়ে থাকে পাতিচেপ্তা পিঠা, অকণমান বেলেগ ধৰণেৰে বনাবলৈ ওলাইছোঁ। ইয়াৰ বাবে প্ৰথমতে লৈছোঁ আলু সৰু সৰুকৈ টুকুৰা কৰা আৰু নাৰিকল আৰু ধনিয়া পাত কেইকিলামান। প্ৰথমতে ময়দা লৈছোঁ একাপ আৰু 1/4 কাপ চুজি দিছোঁ ইয়াতে। নিমখ এচেকুটমান, শুকানে অকণমান আটাইখিনি বস্তু ভালদৰে মিহলাই লৈছোঁ। ইয়াৰ পিছত এতিয়া অকণকণকৈ পানী দি দি মিহলাই যাম। এইখিনি ঘোল এটা বনাই লওঁ ধুনীয়াকৈ। সকলোৱে পাতিচেপ্তা বনাব পৰা হৈ গৈছে আৰু নতুনকৈ শিকাব লগা নাই। এই ধুনীয়া ঘোলটো হৈ যোৱাৰ পিছত এইখিনি 10 মিনিটমান সময়ৰ কাৰণে থৈ দিছোঁ। কেৰাহী এখনত বগা তেল এচিকুটমান দি লৈছোঁ মই। আৰু ইয়াতে এতিয়া এনেদৰে মিহি মিহিকৈ কটা পিঁয়াজ ভাজিবলৈ লৈছোঁ। পিঁয়াজখিনি কিছু ৰঙচুৱাকৈ ভজাৰ পিছত টুকুৰাকৈ ৰখা আলুখিনি দি দিছোঁ। আলুখিনি মই অকণমান সময় সিজাই লৈছিলোঁ। নিমখ দিছোঁ জোখমতে। এনেদৰে কিছু সময় ভাজি লোৱাৰ পিছত ইয়াতে লাহে লাহে নাৰিকলখিনি দি দিছোঁ। একেবাৰতে নাৰিকল দিব নালাগে, নহ'লে আন্দাজটো নহ'বগৈ। গতিকে অকণ অকণকৈ দি থাকিলে আন্দাজটো হৈ যাব কিমানখিনিমান নাৰিকল দিলে পুৰটো ভাল হয় খাবলৈ। এই আটাইখিনি বস্তু ভালদৰে ভাজি ল'ব লাগিব, অকণমান যাতে ৰঙচুৱা হৈ পৰে। বগা ভাবটো থাকিলে নাৰিকলৰ ভাল লাগিব। দেখিছেনে ভজা ভজা হৈ আহিছে। এতিয়া ইয়াতে মই ধনিয়াখিনি একেবাৰে মিহিকৈ কাটি লৈছিলোঁ, দিছোঁ ইয়াতে এতিয়া ধনিয়াখিনি। আৰু অকণমান সময় ভালদৰে লৰাই এই পুৰখিনি নমাই পেলাম। এতিয়া ননষ্টিকৰ টাৱা এখনত অকণমান ৰিফাইণ্ড তেল এনেদৰে ব্ৰাছ কৰি লৈছোঁ আৰু ঘোলটোৰ পৰা হেতা এখনেৰে এনেদৰে 2 চামুচ দি লৈছোঁ। চাইজটো নিজৰ কথা, ডাঙৰ সৰু কৰিব পাৰে। আৰু হেতাখনত পিছ ছাইডটোৰে এনেদৰে লাহেকৈ অকণমান বহলাই দিব লাগে। আৰু যেতিয়াই জালি বান্ধিবলৈ আৰম্ভ কৰিব তেতিয়াই মই ইয়াতে এতিয়া পুৰখিনি দিছোঁ। আৰু এনেদৰে ভাজ খুৱাই দিব লাগে। জানেই সকলোৱে, আকৌ এবাৰ দেখুৱাই দিলোঁ তথাপিও। হৈ গ'ল নিমখীয়া পাতিচেপ্তা পিঠা। ভাল লাগিব এনেদৰে খাই। কেতিয়াবা বনাই চাব পাৰে, নাই বনোৱা যদি। আৰু মোৰ ভিডিঅ'টো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। আশা কৰোঁ সকলোৰে ভাল লাগিল। ভাল লাগিলে লাইক এটা দিব আৰু বহুত বহুত বেছি ভাল লাগিলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।